Hello, bondhu bandhibi hokol mur channel tule swagatam janaisu. Kontohilpi nahid afrenok lage raizor hohai. Nijor onoboddo gayoki aru modhur konthore ahom nohoy. Dekhbakike muhasanno kora nahid afrine social media post di hohai bisarise raizor. Ene ki hol nahidor je rajohuake hai bisaribologa hol. হঠাৎ সোশ্যাল মিডিয়ার পৰা আতৰি থকাৰ সিদ্ধান্ত ললে নাহিদ আফ্ৰিনে সোশ্যাল মিডিয়াত এক ভিডিঅ' আপলোড কৰি নাহিদে জনালে এই কথা আসলতে আগন্তুক কেইদিনমান জীৱনৰ এক অতি গুৰুত্বপূৰ্ণ কামত ব্যস্ত থাকিব হেনু নাহিদ আফ্ৰিন এই সময়খিনি তেও দিব লাগিব সৰ্বাধিক সময় আৰু নিষ্ঠাৰে কৰিব লাগিব কাম হেয়েহে আহিবলগীয়া কিছু দিনলৈ সোশ্যাল মিডিয়াৰ পৰা আতৰি থাকিব নাহিদ আফ্ৰিন নাহিদে কৈছে ছেপ্টেম্বৰৰ মাজলৈ মই সোশ্যাল মিডিয়াত সক্ৰিয় নাথাকিম জীৱনৰ এটা ডাঙৰ কাম জিতু কৰিবলে প্ৰকৃততে বহু সময় মনোযোগ আৰু কষ্টৰ প্ৰয়োজন হয় তাত ব্যস্ত থাকিম কিন্তু এনে নহয় যে মই এনেকৈ নাইকিয়া হৈ যাম মই নাথাকিলেও আপোনালোকে মোক মৰম আৰু আশীৰ্বাদ দি থাকিবলৈ নাপাহৰিব অতি কমেও 10ৰ পৰা 15 দিনলৈ নাহিদে কৈছে যে ফলাফল কি হয় তাক লৈ তেওঁ চিন্তিত নহয় কিন্তু এই কামটোত 100% ডেডিকেশ্যন আৰু চেষ্টা কৰাটোৱেই তেওঁৰ মূল লক্ষ্য যাতে ভৱিষ্যতে আক্ষেপ কৰিবলগা নহয় হেয়েহে সকলোৰে পৰা আশীৰ্বাদ বিচাৰিছে নাহিদে মই সকলোৰে পৰা আশীৰ্বাদ বিচাৰিছো যাতে মই এই কামটো ভালদৰে কৰিব পাৰো আৰু জীৱনত আগবাঢ়ি যাব পাৰো কিন্তু কি কামৰ বাবে নাহিদে ছ'চিয়েল মিডিয়াৰ পৰা এনেদৰে আঁতৰি থাকিব বিচাৰিছে হেয়া ৰাজহুৱা কৰা নাই গতিকে বন্ধুবান্ধৱীসকল ভিডিঅ'টো ইমানে আছিল আপোনালোকেও আশীৰ্বাদ কৰিব নাহিদক যাতে তেখেতে যি কামৰ বাবে আগবাঢ়ি আহিছে সেই কামটো কৰিব পাৰে চ' ভিডিঅ'টো ভাল পালে লাইক কৰিব কমেন্ট কৰি জনাব কেনেকুৱা পাইছে আৰু যদি তেওঁলোকে এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি বেল ন'টিফিকেশ্যনটো অল কৰিব এনেদৰেই অসম চেলিব্ৰিটিসকলৰ নতুন নতুন আপডেটসমূহ পাই যাবলৈ